উভতি আহিছো বিৰতিৰ পাছত এই মুহূৰ্তৰ ব্ৰেকিং নিউজ। আজি তিৱা স্বায়ত্ত শাসিত পৰিষদৰ সদস্যসকলৰ শপত গ্ৰহণ, মৰিগাঁৱৰ পবিতৰা হাট প্ৰেক্ষাগৃহত শপত গ্ৰহণ অনুষ্ঠান, অসমৰ মুখ্যমন্ত্ৰীৰ উপস্থিতিত শপত ল'ব সদস্যসকলে। শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিব বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত কুমাৰ দাসো উপস্থিত থাকিব। পৰিষদৰ 36খন আসনৰ 33খনে যিহেতু বিজেপিৰ দখলত, দুখন আসন অগপৰ আৰু এখন আসন কংগ্ৰেছৰ দখলত আছিল। আৰু পুনৰবাৰ কৈছো যে আজি তিৱা স্বায়ত্ত শাসিত পৰিষদৰ সদস্যসকলৰ শপত গ্ৰহণ অনুষ্ঠান আছে। মৰিগাঁৱৰ পবিতৰা হাট প্ৰেক্ষাগৃহত এই অনুষ্ঠান অনুষ্ঠিত হ'ব। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ উপস্থিতিত শপত ল'ব সদস্যসকলে। শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিব বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত কুমাৰ দাসো উপস্থিত থাকিব। শপত গ্ৰহণ অনুষ্ঠানত পৰিষদৰ 36খন আসনৰ 33খনে বিজেপিৰ দখলত আছে, দুখন আসন অগপৰ আৰু এখন আসন কংগ্ৰেছৰ দখলত। ভোগৰ উৎসৱ ভোগালী বিহুলৈ মাজত মাথো কেইটামান দিন আছে। হেঁপাহৰ ভোগালী গাদুৰিবলৈ সাজু হৈছে প্ৰতিজন অসমীয়া। ৰাজ্যৰ ভিন্ন প্ৰান্তত চলিছে ভেলাঘৰ নিৰ্মাণৰ অঘোষিত প্ৰতিযোগিতা। নলবাৰীৰ বালিগাঁও পথাৰতো ডেকা বুঢ়াসকলৰ মাজত দেখিবলৈ পোৱা গৈছে ব্যস্ততা। এইবেলি অক্টাছিছ টাৱাৰৰ আৰ্হিত নিৰ্মাণ কৰি থকা হৈছে ভেলাঘৰটি। গাঁওখনৰ যুৱকসকলে নিজাববীয়াকৈ লৈছে ভেলাঘৰ নিৰ্মাণৰ বিশেষ থিম। অষ্টভোজৰ আৰ্হিত নিৰ্মাণ চলাই থকা ভেলাঘৰটোৰে উত্তৰ পূৰ্বাঞ্চলৰ সাত ৰাজ্য অৰ্থাৎ সাত ভনীৰ লগতে ছিকিমকো সাঙুৰি দিব বিচাৰিছে একতা তথা সমন্বয়ৰ বাৰ্তা। অৰ্থাৎ আঠ ৰাজ্যক একলগ কৰি আঠ ভনীৰ আৰ্হিৰে নিৰ্মাণ কৰিছে ভেলাঘৰটো। নলবাৰীৰ সংবাদদাতা ত্ৰিদীপ কলিতাৰ এক প্ৰতিবেদন আগবঢ়াইছে। মাঘৰ বিহুলৈ যিমানে দিন চমু চাপি আহিছে সিমানে যেন অসমীয়াৰ বাঢ়িছে এতিয়া ব্যস্ততা। ঠেকিশালত যদি জীয়াৰী বোৱাৰীৰ ব্যস্তৰ অন্ত নাই, আনহাতে পথাৰত মেজি অথবা ভেলাঘৰ সজাত ব্যস্ততাৰ অন্ত নাই ডেকা চামৰ। আৰু এই মুহূৰ্তত মই উপস্থিত আছো নলবাৰী জিলাৰ বালিগাঁৱত। আৰু বালিগাঁৱত প্ৰতি বছৰৰ দৰে এইবেলিও লগে ভাগে এসাঁজ খোৱাৰ মানসেৰে এই গাঁৱৰ ডেকা বুঢ়া সকলোৱে লগ হৈ মেজি আৰু ভেলাঘৰ সজাত এতিয়া ব্যস্ত হৈ পৰিছে। আৰু এটা বিশেষ আকৃতিত ভেলাঘৰ সজা দেখিবলৈ পোৱা গৈছে। সহযোগীক মই প্ৰথমতে ইয়াৰ সামগ্ৰিক দৃশ্যাৱলী দেখুৱাবলৈ আহ্বান জনাইছোঁ। আৰু এটা বিশেষ আকৃতিৰ ভেলাঘৰ বৰ্তমান অৱশ্যে নিৰ্মীয়মান অৱস্থাত আছে, সাজি থকা হৈছে, প্ৰায় মাত্ৰ প্ৰস্তুতি আৰম্ভ হৈছে। হয়তো আৰু দুই চাৰিদিনৰ ভিতৰত এই ভেলাঘৰটো সুন্দৰভাৱে সজাই পৰাই তুলিব বা তোলা হ'ব। আৰু উদ্যোক্তা বা এই যুৱকসকলৰ ওচৰলৈও যাম, আচলতে কি আকৃতিতনো ভেলাঘৰটো নিৰ্মাণ কৰিছে। প্ৰতি বছৰে যিহেতু ব্যতিক্ৰম ধৰণে ভেলাঘৰ নিৰ্মাণ কৰি আহিছে, এইবাৰনো কি আকৃতিত আচলতে কি থিম লৈ এই ভেলাঘৰটো নিৰ্মাণ কৰিছে মই কথা পাতিবলৈ চেষ্টা কৰিম। এইবাৰৰ থিম কি? এইটো আমি অষ্টভোজৰ আকৃতিত বনাইছোঁ, মানে অক্টাগন শ্বেপ। এই শ্বেপটোৱে আমাৰ অক্টাগন মানে আঠটা বাহু থাকে, এই আঠটা বাহুৱে মানে আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ আঠখন ৰাজ্যক বুজাইছে আৰু একেলগে মানে সংলগ্ন হৈ থকাটো বুজাইছে। অক্টাছিছ মানে এইট ছিষ্টাৰ্ছ, অক্টা মানে হ'ল আঠ আৰু ছিষ্টাৰ্ছ মানে ভনী, আঠ ভনীটো অক্টাছিছ মানে ছিষ্টাৰৰ ছিছটো লগাই দিছোঁ, অক্টাছিছ টাৱাৰ নাম দিছোঁ। আঠখন বেৰ থাকিব? হয়, আঠখন থাকিব। প্ৰতি বছৰে আপোনালোকে ব্যতিক্ৰম ধৰণে ভেলাঘৰ নিৰ্মাণ কৰি আহিছে। ইয়াৰ পূৰ্বেও আমি দেখিবলৈ পাইছিলোঁ এই পথাৰখনতে কোনোবা বছৰ যদি বগীবিল দলং বনাইছিল, কোনোবা বছৰ টাইটেনিক জাহাজ বনাইছিল, এনেধৰণে বিভিন্ন থিম লৈ আপোনালোকে কৰে, মানে উৰুকাৰ নিশাটো ইয়াত সকলোৱে লগে ভাগে এসাঁজ খোৱাৰ চিন্তা চৰ্চা কৰে। হয়, নিশ্চয় কৰোঁ। আচলতে আমি অলপমান বেলেগ বেলেগ ধৰণে, কিয় বিশেষ আকৰ্ষণৰ কাৰণে আমি বেলেগ বেলেগ মানে থিম এটা লওঁ, যাতে আমাৰ নতুন প্ৰজন্মই আকৃষ্ট হয় ভেলাঘৰ কি বস্তু, সংস্কৃতিটো জীয়াই ৰাখিব লাগিলে এটা নতুনত্ব এটা বস্তু লাগে। গতিকে তথাপি আগতে আমাৰ টাইটানিক বা বগীবিল অলপ মানে মানে নকল কৰাৰ নিচিনা হৈ আছিলে, এইবাৰ সম্পূৰ্ণ নিজা কনচেপ্ট এটা লৈছোঁ। তাৰমানে নিজে চিন্তা চৰ্চা কৰি পেলাই আমি আলোচনা কৰি যে আমাৰ আঠ ভনীক আমি একেলগ কৰি ৰাখিম, সদায় আছোঁ, সমন্বয়ৰ বাৰ্তা দিব বিচাৰিছোঁ। হয় হয়, একতা আৰু সমন্বয়ৰ বাৰ্তাটোৱে আমাৰ এই ভেলাঘৰটোৱে বুজাইছে। ইয়াতে বাঁহ আৰু কি হেৰি নৰা ইতিমধ্যে আমাৰ 100ডালমান বাঁহ ব্যৱহাৰ হৈছে আৰু হয়তো 50ডালমান লাগিব। আৰু নৰা, কহুৱা বন এইবিলাক আমি সংৰক্ষণ কৰি ৰাখিছোঁ, কাটি আনিছোঁ আগতেই, আৰু বিহুৰ আগত আমাৰ সম্পূৰ্ণ হৈ যাব। আমাৰ 8-10জন যুৱক আৰু ডেকা বুঢ়া সকলোৱে মিলি পেলাই আমি কৰি আছোঁ কামবিলাক। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে ৰঙিয়াতো চলিছে ভোগালী বিহু কাদৰাৰ প্ৰস্তুতি। ৰঙিয়াৰ খৈৰাবাৰী ডেকা গাভৰুৰ লগতে বৃদ্ধসকলো ওলাই আহিছে মেজি সাজিবলৈ। গাঁওবাসীয়ে এইবাৰ নিৰ্মাণ কৰিছে 50 ফুট উচ্চতাৰ মেজি। মুকলি পথাৰত আনন্দ স্ফূৰ্তি কৰি সকলোৱে দিনে নিশাই নিৰ্মাণ কৰিছে মেজি। ৰঙিয়াৰ সংবাদদাতা ইনামুল ইছলামৰ প্ৰতিবেদন।
ভোগালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন বাকী। ভোগালী বিহুৰ প্ৰস্তুতিক লৈ ডেকা গাভৰুসকল তৎপৰ হোৱা পৰিলক্ষিত হয়। কিন্তু এইবাৰ বৃদ্ধসকলেও তৎপৰ হোৱা পৰিলক্ষিত হৈছে। প্ৰায় 50 ফুট ওখ উচ্চতাৰ মেজি বনোৱাত ব্যস্ত হৈ পৰিছে। ইয়াত শিশু মহিলা বৃদ্ধসকলেও আগবাঢ়ি আহিছে। আমাৰ লগত এগৰাকী বয়সীয়াল ব্যক্তি আছে, তেখেতৰ পৰা জানিব লৈছে কেনেধৰণে বনাইছে মেজিটো। মেজিটো মানে গোটেই ৰাইজৰ এটা সহযোগ, গোটেই সকলোৱে মিলি বাঁহ কাটিছোঁ, চচনি জুৰিছোঁ, কল চচনি সেইৰে তাৰপিছত বাঁহ পুতি আজি আমি ৰাতিপুৱাৰ পৰা বাঁহখিনি মাজৰ বাঁহ যিডাল মাজৰ বাঁহ বুলি কয় সেইডালত বাঁহবিলাক জুতিলোঁ। জুতি এতিয়া কামি এলাইছোঁ, চচনি গাঁঠি আছোঁ, পৰ্যায়ক্ৰমে আমি আজি প্ৰায় শেষ কৰাৰে এটা হেৰি আছে। ডেকা ল'ৰা মানে আমিতো আৰু সৰুৰ পৰাই কৰি আছোঁ, এতিয়াও ডেকা ল'ৰাবিলাক আজিকালি অলপ খেলা ধূলাৰ কাৰণে তেওঁলোকে অলপ ব্যস্ত আছে। এই সময়ত ক্ৰিকেট খেলাৰ ছোৱালীবিলাকৰ উৎসাহ আছেতো, সেইকাৰণে তেওঁলোক হেৰি গৈছে। আমি বুঢ়া ডেকা বুলি কথা নাই আৰু, আমাৰ যিহেতু এইটো এটা পৰম্পৰা, এই যিহেতু আমাৰ ধৰ্মীয় অনুষ্ঠান বুলি আমি ভাবোঁ, অগ্নিদেৱতাক পূজা কৰা হয় ইয়াত। আমি গোটেই যাতে বছৰ আপদ বিপদ যাতে ৰাইজৰ কোনো হেৰি নহয় তাৰ কাৰণে আশীষ লোৱাৰ মানসৰে আমি ইয়াত গোটেই ৰাইজ উপস্থিত হৈছোঁ। আৰু প্ৰতি বছৰে আমিতো সৰুৰ পৰাই কৈছোঁ, আৰু গাঁও যিমান বছৰৰ পৰাই ইয়াত স্থাপন হৈছে, বৃহত্তৰ অঞ্চলটোৰ যিসকল লোক আছে সকলো আহি এনেদৰে মেজি বনোৱাত ব্যস্ত হৈ পৰিছে। আৰু যি সময়ত ডেকা গাভৰুসকল ব্যস্ত হৈ থাকে খেল ধূলিত অথবা মোবাইলত ব্যস্ত হৈ থাকে, তাৰ বিপৰীতে বৃদ্ধসকল এনেদৰে পথাৰত নামা পৰিলক্ষিত হৈছে। আমাৰ লগত এগৰাকী বাইদেউ আছে, বাইদেউগৰাকীৰ পৰা জানিব লৈছে। বাইদেউ কি ক'ব? নমস্কাৰ। প্ৰথমতে মই সমূহ বিহু বুলি ৰাইজলৈ ভোগালী বিহুলৈ জনাইছোঁ। আৰু মই কি ক'ম, মানে ইয়াত আমাৰ মেজিক বনাই আছে, এই মাজতে আমাৰ কৰোণাৰ কাৰণে মানুহৰ মনবোৰ ডেমেজ হৈ গৈছিল, এতিয়া অকণমান ভালৰ ফালে অহাৰ কাৰণে আমাৰ মেজিকত সকলোৱে সহযোগ কৰিছে আৰু আমিও এখেতসকলক অকণমান চাহ পানী যোগাৰ ধৰিছোঁ, উৎসাহ উল্লাস জনাইছোঁ। তাৰোপৰি বিহুত আমি সকলোৱে আহি পালে সেই গুৰুকে একেলগে আমি লগে ভাগে খাম বুলি ভাবিছোঁ। দীঘলীয়া লকডাউনৰ সময়ছোৱাত সকলোৱে ঘৰতে আবদ্ধ থাকিব লগা হৈছিল, কিন্তু এতিয়া যি লকডাউন হ'ল হ'লে তাৰপিছত এনেধৰণে ভোগালী বিহু উদযাপন কৰিব আৰু সকলোৱে উৎফুল্লিত হৈ পৰিছে, আকৌ সকলোৱে আহি পথাৰত এনেদৰে আনন্দ উল্লাস কৰা পৰিলক্ষিত হৈছে। আৰু ৰাজ্য ভিন্ন প্ৰান্তৰ লগতে মঙলদৈ মঠঙা গাঁৱৰ ৰাইজেও লগে ভাগে এসাঁজ খাবলৈ সাজু হৈছে। গাঁওখনৰ প্ৰতিজন লোক এতিয়া ব্যস্ত ভেলাঘৰ নিৰ্মাণত। ভেলাঘৰৰ বাকৰিত আনন্দ স্ফূৰ্তি কৰি কঁকাল ভাঙি নাচিলে সকলোৱে। মঙলদৈ সংবাদদাতা নৱজ্যোতি মহন্তৰে প্ৰতিবেদন আগবঢ়াইছে। মই উপস্থিত আছোঁ মঙলদৈ মঠংগা গাঁৱত, আৰু এইখন গাঁৱৰ ৰাইজে একেলগে আনন্দ ফূৰ্তিৰে এসাঁজ খাবৰ কাৰণে তেওঁলোকে ব্যতিক্ৰমী ধৰণে ভেলাঘৰ নিৰ্মাণ কৰাৰ কাৰণে প্ৰস্তুতি কৰিছে। তাৰপিছত ৰমেশে দেখুৱাব, গাঁৱৰ যিসকল মহিলা বয়স্থ সকলোৱে এইধৰণে প্ৰস্তুতি কৰিছে। মাজত যিহেতু হেপাহৰ ভোগালী বিহুলৈ কেইটামান দিনহে বাকী, তেনে সময়তে গাঁৱৰ লোকসকলে, মহিলাসকলে, বয়স্থ লোকসকলে এইধৰণে যি ভেলাঘৰ নিৰ্মাণ কৰাৰ কাৰণে এইধৰণে প্ৰস্তুতি কৰিছে। আৰু এইবাৰ তেওঁলোকে ট্ৰেক্টৰ আকৃতিৰ এখন ভেলাঘৰ নিৰ্মাণ কৰাৰ প্ৰস্তুতি লৈছে। আনহাতে তেওঁলোকে ইমানে উল্লেখ কৰিছে যে কৰোণাৰ যি চিহ্ন, এই চিহ্ন তেওঁলোকে এই ভেলাঘৰত প্ৰতীকী ৰূপ হিচাপে তেওঁলোকে কৰিব। আমি এই কথা পাতিম যিহেতু ভেলাঘৰৰ যি প্ৰস্তুতি, লগতে সকলোৱে আনন্দ কৰিছে, আনন্দ ফূৰ্তি কৰিছে। আমি আনন্দ মঞ্চলৈকে যাব বিচাৰিছোঁ। কথা পাতিম কি ক'ব কেনেকুৱা? এইবাৰ আমাৰ বঢ়িয়া লাগিছে। আমি যোৱাবাৰ এখন 2020ত আমি আল্টা এখন বনাইছিলোঁ, এইবাৰ আমি ট্ৰেক্টৰে আমি হেৰি কৰিব কি বুলি আমি ফুটি ফাটা কৰি উঠি যাম বুলি ক'ৰবাত বনাইছোঁ। হ'লেও আমাৰ ট্ৰেক্টৰখন সম্পূৰ্ণ ওলোৱা নাই, আধা ওলাইছে, আৰু কিছুদিনৰ পিছত আমাৰ ট্ৰেক্টৰখন সম্পূৰ্ণ হ'ব। মানে মই ক'বলগীয়া দেখুৱাইছোঁ, আনন্দ ফূৰ্তি কৰিছে সকলোৱে এইবাৰ ভেলাঘৰ। হয় হয়, মানে যিহেতু আমাৰ এতিয়া গৰুবিলাক কমি গৈছে, সেইকাৰণে আমি ট্ৰেক্টৰ এইবাৰ বনাবৰ কাৰণে সাজু হৈছোঁ। আধা হৈছে আৰু অলপ বাকী আছে, তেলাখন আছে। তেলত আমি কৰোণাটো এইবাৰ নিম বুলি ভাবিছোঁ, কাৰণ আমি মানে এনেকুৱা হৈছে আমাৰ কৰোণাটো মানে যে আহিল আৰু কোনো বধ্যে আমাৰ গৈছে, এতিয়া আমি ট্ৰেক্টৰেদি মানে পেলাই দিম বুলি ভাবিছোঁ, সেইকাৰণে আমি ট্ৰেক্টৰৰ কাৰণে সেইটো বনোৱা হৈছে। কৰোণা টেলাৰত উঠাই কিনে আমি পেলাই দিব লৈ যাবৰ কাৰণে এইটো বনোৱা হৈছে। মানে মানে কৰোণা কোনো কাৰণত নাথাকে কাৰণে আমি এতিয়া বনাইছোঁ, মানে টেলাৰত এনেকুৱাকৈ যাব মানে কৰোণাটো মানে গোটাই শেষ হৈ যাবৰ কাৰণে আমি বনাই দিছোঁ আৰু। বহুত ভাল লাগিছে, কি ক'ম আৰু, উল্লাসে নধৰা হৈ গৈছে। এতিয়া ট্ৰেক্টৰখন সম্পূৰ্ণ হোৱা নাই, যেতিয়া সম্পূৰ্ণ আৰু ফূৰ্তি কৰিম আৰু। মানে বহু বিহু লাড়ু পিঠা, চুঙা পিঠা,
তিল দিয়া পিঠা ঘিলা পিঠা বহুতখিনি আৰু আয়োজন কৰি আছো আৰু ধৰ বেছি আছে আৰু বেহিলৈ বেছি দিন নাই সবকে আৰু বিহুৰ বৰা উল্লেখ জনালো আৰু বিহু ভোগৰ উৎসৱ ভোগালী বিহুলে মাজত মাথো আৰু কেইটামান হেদিন হেপাহৰ ভোগালী বিহুটিক আদৰিবলৈ সাজু হৈছে প্ৰতিজন অসমীয়া বিহুৰ বাবে বিভিন্ন জলপান তৈয়াৰ কৰাত বৰ্তমান ব্যস্ত হৈ পৰিছে সকলো গহপুৰৰ ককিলাগুৰিৰ একাংশ মহিলা এনেধৰণে ব্যস্ত হোৱা দেখিবলৈ পোৱা গৈছে কোমল চাউল ভজা চাউল সান্দহগুৰিৰ লগতে সৰিয়হৰ খাৰলি তৈয়াৰ কৰাত ব্যস্ত ককিলাগুৰিৰ এই সকল মহিলা ককিলাগুৰিৰ ৰীণা বৰদলৈ গগৈয়ে গাঁওখনৰে আন ছগৰাকী মহিলাক লগত লৈ এইদৰে জলপান তৈয়াৰ কৰা কাৰ্যক ক্ষুদ্ৰ উদ্যোগত উদ্যোগ হিচাপে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছে উল্লেখযোগ্য যে ককিলাগুৰি তৈয়াৰ কৰা বিভিন্ন জলপানৰ লগতে খাৰলি খৰিচা আদি গহপুৰৰ বিভিন্ন প্ৰান্তত বিক্ৰী হোৱাৰ লগতে তেজপুৰ গুৱাহাটী নগাঁও কাজিৰঙা শিৱসাগৰ লক্ষীমপুৰ আদি স্থানলৈ বিক্ৰীৰ বাবে পঠোৱা হয় ফুড প্ৰডাক্ট এই জা জলপানখিনি কৰা মই ছয় চনৰ পৰা কৰি আছোঁ তাৰপিছতে মোৰ লগতে সহযোগী মানে ওচৰৰ কেইবাগৰাকীও মহিলাই আহি পেলাই ইয়াতে মানে তেওঁলোকেও পৰিয়াল চলাইছে খাৰলি খৰিচা আৰু কোমল চাউল ভজা চাউল বিভিন্ন ধৰণৰ প্ৰডাক্ট আমি মানে বহু আঁতৰৰ পৰা ধান চান তুলি আনি পেলাই ঘৰত এইখিনি ভজা পোৰা কৰি পেলাই গাঁৱৰ আৰু ধৰক সকাম নিকাম আৰু গহপুৰৰ কেইবাখনো দোকানত খাৰলি খৰিচা তাৰপিছত সান্দহ কোমল চাউল ভজা চাউল আদি মই মানে গোটেই বছৰজুৰিয়ে কৰোঁ আৰু তেওঁলোকক ছাপ্লাই দিওঁ আৰু মই বিভিন্ন ধৰণৰ বিভিন্ন জেগালৈও মই এই বস্তুখিনি পঠাইছোঁ গুৱাহাটী তেজপুৰ গুৱাহাটী ৰিভাৰ ফ্ৰণ্ট আৰু মৰাংচু জলাশয়ৰ মাজত চলিব চি প্লেন কেন্দ্ৰীয় বন্দৰ জাহাজ চলাচল আৰু জল পৰিবহণ মন্ত্ৰালয়ে চিহ্নিত কৰিলে অসমৰ নতুন জলীয় মাৰ্গ সাগৰমালা ডেভেলপমেণ্ট কোম্পানীয়ে কাৰ্যকৰী কৰিব কেন্দ্ৰীয় চৰকাৰৰ পৰিকল্পনা পুনৰ এবাৰ জনাইছো এই সন্দৰ্ভত যে গুৱাহাটী ৰিভাৰ ফ্ৰণ্ট আৰু উমৰাংচু জলাশয়ৰ মাজত চলিব চি প্লেন গুৱাহাটী ৰিভাৰ ফ্ৰণ্ট আৰু উমৰাংচু জলাশয়ৰ মাজত চলিব চি প্লেন কেন্দ্ৰীয় বন্দৰ জাহাজ চলাচল আৰু জল পৰিবহণ মন্ত্ৰালয়ে অসমৰ এই মাৰ্গ চিহ্নিত কৰি ঘোষণা কৰিছে অভিলাষী প্ৰকল্পটোৰ কথা এই পৰিকল্পনা কাৰ্যকৰী কৰিবলৈ দায়িত্ব দিয়া হৈছে চৰকাৰৰ দ্বাৰা পৰিচালিত প্ৰতিষ্ঠান সাগৰমালা ডেভেলপমেণ্ট কোম্পানী লিমিটেডক অসমৰ লগতে দিল্লী অযোধ্যা আন্দামান নিকোবৰ আৰু লক্ষদ্বীপৰ দ্বীপপুঞ্জ তেহৰী চণ্ডীগড় আদিকো অন্তৰ্ভুক্ত কৰা হৈছে এই প্ৰকল্পটোত দুহেজাৰ বিশ চনৰ 31 অক্টোবৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কেৱাদিয়াৰ পৰা সবৰমতী ৰিভাৰ ফ্ৰণ্টলৈ চলা প্ৰথম চি প্লেন যাত্ৰাৰ শুভাৰম্ভ কৰিছিল পানীত অৱতৰণ কৰিব পৰা আৰু পানীৰ পৰাই আকাশ মাৰ্গলৈ উৰিব পৰা জাহাজ চি প্লেনে অসমৰ পৰ্যটন উদ্যোগক দিব বিশেষ মৰ্যাদা ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট